নমস্কার এটা খবর লৈ আহিছো আজৰাৰ মাঝিৰগাঁৱৰ পৰা নিৰুদ্দেশ হৈছে এগৰাকী মহিলা মহিলাগৰাকীৰ নাম সবিনী কলিতা বুলি জানিব পৰা গৈছে বয়স 60 বছৰ আৰু প্ৰাতঃ ভ্ৰমণলৈ অহাৰ পৰাই নিৰুদ্দেশ হৈ আছে মহিলাগৰাকী পুৱাৰ ভাগতে নিৰুদ্দেশ হৈছে এগৰাকী মহিলা আজৰাৰ মাঝিৰগাঁৱৰ এগৰাকী মহিলা নিৰুদ্দেশ হৈ আছে মহিলাগৰাকীৰ নাম হৈছে সবিনী কলিতা 60 বছৰৰ মহিলাগৰাকী পুৱাৰ ভাগৰ পৰাই নিৰুদ্দেশ হৈ আছে প্ৰাতঃ ভ্ৰমণলৈ উলাই আহিছিল নিজ বাসগৃহৰ পৰা আৰু তাৰ পিছৰ পৰাই উভতি নগল নিজ বাসগৃহত আজৰা থানাত ইতিমধ্যে এজাহাৰ দাখিল কৰিছে পৰিয়ালৰ লোকে আৰু যদি কোনো ব্যক্তিয়ে মহিলাগৰাকীৰ সম্ভেদ লাভ কৰে তেতিয়াহলে 9101011023 নম্বৰত যোগাযোগ কৰিবৰ বাবে আহ্বান জনাইছে পৰিয়ালৰ লোকে আজৰাৰ মাঝিৰগাঁৱৰ পৰা এগৰাকী মহিলা ৰহস্যজনকভাৱে নিৰুদ্দেশ হৈছে আৰু এগৰাকী মহিলা নিৰুদ্দেশ হৈ আছে আজৰাৰ মাঝিৰগাঁৱৰ বাসিন্দা এগৰাকী মহিলা প্ৰাতঃ ভ্ৰমণলৈ গৈছিল মহিলাগৰাকী নিজ বাসগৃহৰ পৰা ওলাই গৈছিল মহিলাগৰাকী আৰু তাৰ পিছতেই এতিয়ালৈকে মহিলাগৰাকী উভতি অহা নাই আৰু ইতিমধ্যে পৰিয়ালৰ লোকে এজাহাৰ দাখিল কৰিছে আৰক্ষী থানাত আজৰা থানাত এজাহাৰ দাখিল কৰিছে পৰিয়ালৰ লোকে আৰু কোনো ব্যক্তিয়ে যদি সম্ভেদ পায় তেতিয়াহলে পৰিয়ালৰ লোকৰ নম্বৰ 9101011023 নম্বৰত ইতিমধ্যে যোগাযোগ কৰিবলৈ আহ্বান জনাইছে পৰিয়ালৰ লোকে মাঝিৰগাঁৱৰ এগৰাকী মহিলা সন্ধানহীন হৈ আছে ৰাতিপুৱাৰ ভাগৰে পৰা সন্ধানহীন হৈ আছে মহিলাগৰাকী এতিয়ালৈকে কোনো সংসূত্ৰ নাই মহিলাগৰাকীৰ ইতিমধ্যে আৰক্ষীয়ে বিচাৰ খোচাৰ আৰম্ভ কৰিছে আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে ৰহস্যজনকভাৱে পুৱাৰ ভাগৰ পৰাই নিৰুদ্দেশ হৈ আছে এগৰাকী মহিলা আৰু সবিনী কলিতা নামৰ 60 বছৰীয়া এগৰাকী মহিলা প্ৰাতঃ ভ্ৰমণলৈ গৈছিল আৰু তাৰ পিছৰ পৰাই নিৰুদ্দেশ হৈ আছে আজৰাৰ মাঝিৰগাঁৱৰ বাসিন্দা এগৰাকী সবিনী কলিতা আৰু কোনো সংসূত্ৰ লাভ কৰা নাই পৰিয়ালৰ লোকে আৰু ইতিমধ্যে এটা ফোন নম্বৰ প্ৰদান কৰিছে কোনো লোকে যদি এগৰাকী মহিলাৰ সম্ভেদ পায় তেতিয়াহলে 9101011023 নম্বৰত যোগাযোগৰ বাবে আহ্বান জনাইছে পৰিয়ালৰ লোকে ইতিমধ্যে আজৰা থানাত এজাহাৰ দাখিল কৰিছে পৰিয়ালৰ লোকে পুৱাৰ ভাগৰ পৰা এগৰাকী মহিলা নিৰুদ্দেশ হৈ আছে ৰহস্যজনকভাৱে নিৰুদ্দেশ হৈ আছে এগৰাকী মহিলা আজৰাৰ মাঝিৰগাঁৱৰ বাসিন্দা সবিনী কলিতা 60 বছৰীয়া এগৰাকী মহিলা প্ৰাতঃ ভ্ৰমণলৈ গৈছিল নিজ বাসগৃহৰ পৰা আৰু তাৰ পিছতেই বাসগৃহত উভতি অহা নাই এতিয়ালৈকে মহিলাগৰাকীৰ কোনো সংসূত্ৰ লাভ কৰা নাই পৰিয়ালৰ লোকে আৰু যাৰ বাবে আজৰা থানাত এজাহাৰ দাখিল কৰিছে আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে ৰহস্যজনক কাৰণত এগৰাকী মহিলা মাঝিৰগাঁৱৰ পৰা নিৰুদ্দেশ হৈছে আজৰাৰ মাঝিৰগাঁৱৰ বাসিন্দা এগৰাকী সবিনী কলিতা